वेलकम टू माय चैनल स्टार्ट आज इंटेलिजेंस इज मेजर्ड जी लेसन नम्बर 11 तार पार्ट टू ही सॉ दैट अ बिग लायन वाज रियली कैप्ट इन अ केज एंड वाज स्टैंडिंग क्वाइटली आफ्टर अ लिटिल व्हाइल वन ऑफ द किंग्स सर्वेंट्स सेड ऑल ऑफ यू See this lion. It is a strange lion. Can any intelligent man turn the lion out of the cage without opening the cage? The king and the courtiers looked at one another in surprise. How can so big a lion come out of the cage without opening it? Nobody was able to think anything. High-ranking ministers, learned pundits, artists, poets, and writers were scratching their heads. Nothing was coming to their minds. ठीक है सर। संडोगुप्त की कोई सिले धनानंद राजा राजकुमार कोई सिले। तब गोई बोला तो देखी सिले। देखो सर कोई अत दामार पिंडरात अत बोर दामार हिंगा हिंगा अत मने मने ठिय किसुम पीछे रजार सेवक जन तर कले अपने सको सिंह तो निश्चय देखी से ये आचरीत सिंह अपना मजरपा क्या बुधक लोक सिंह तो पिंजरा तो नुखल बाहर उलिया पारने रजा और जिस राजसभा लोक आ आचरीत हुई इजने सीजन मुख लगे इन डाँर एट सिंह पिंजरा तो नुखल बार के बहर उलिया पारे कमर्थ हुआ ना उच्च पदस्थ मंत्री जनबुझा पंडित शिल्पी कवि और लिखक मुख खुजर मन एक अहर ना So the next one, Chandragupta was also observing everything with his master hunter. But he again and again looked at the lion kept in the cage. It seemed that he was searching something particular in it. When all the courtiers and the learned men accepted their defeat, Chandragupta came forward and boldly said, Your Majesty, if you permit me, I can take the lion. Out without breaking the cage. তাৰপিছত কি হল চন্দ্ৰগুপ্তই তেওঁৰ যি মালিক যিগৰাকী চিকাৰী আছিল তেওঁৰ সৈতে কি কৰিছিল ভালদৰে সিংহটো নিৰীক্ষণ কৰিছিল তেওঁ বাৰে বাৰে সিংহৰ গঁৰালটো আৰু সিংহটোক সিংহটোৰ ওপৰত চকু ৰাখিছিল ধাৰণা হৈছিল যেন তেওঁ তাত কিবা এটা বিশেষ বস্তু যেতিয়া সকলো সভা লোকসকল আৰু জ্ঞানী পণ্ডিতসকলে তেওঁলোকৰ পৰাজয় স্বীকাৰ কৰিছিল চন্দ্ৰগুপ্ত আগলৈ আহি হাহুকাৰে কৈছিল মহাৰাজ আপুনি যদি মোক অনুমতি দিয়ে মই সিংহটোক পিঞ্জৰাটোৰ পৰা উলিয়াই আনিব পাৰিম নেক্সট এতিয়া আমি ইয়াৰ পিছৰখিনি চাওঁ কিং ধনানন্দ স্মাইল টু চি চন্দ্ৰগুপ্তাৰ কাৰেজ হি চি ইউ মে বি অৰ্ডিনেৰী বাট ইউ আৰ কাৰেজিয়াছ আই এম প্লিজ উইথ ইউ ইফ ইউ টেক আউট দ্য লাইন উইদাউট অপনিং দ্য কেজ ইউ উইল গেট গুড ৰিৱাৰ্ড এণ্ড ইফ ইউ ফেইল ইন ডুইং শ্ব ইউ উইল বি ছাট ইন দ্য কেজ উইথ দ্য লাইন ডু ইউ একচেপ্ট মাই কণ্ডিশ্যন চন্দ্ৰগুপ্ত replied, I accept it. কি হল ৰজা ধননন্দই চন্দ্ৰগুপ্তৰ সাহস দেখি আহিছিল তেওঁ কৈছিল যে তুমি দেখাত সাধাৰণ ল'ৰা হ'ব পাৰা কিন্তু তুমি বৰ সাহসী মই তোমাক পাই বৰ আনন্দ পাইছো যদি তুমি সিংহটো পিঞ্জৰাটো নুখোলাকৈ বাহিৰলৈ উলিয়াই আনিব পাৰা তেতিয়াহ'লে মই তোমাক ভাল পুৰস্কাৰ দিম আৰু যদি তেনে কৰিবলৈ তুমি নোৱাৰা তেতিয়াহ'লে তোমাক সেই সিংহটোৰ
গঁড়ালৰ ভিতৰত সোমোৱাই দিওঁ। এতিয়া তুমি মোৰ চৰ্ত মানি লৈছানে? তেতিয়া চন্দ্ৰগুপ্তই কি কৰিছিলে? চন্দ্ৰগুপ্তই উত্তৰ দিছিল যে মই আপোনাৰ চৰ্ত মানি লৈছো মহাৰাজ। চন্দ্ৰগুপ্ত ৱেণ্ট টু দ্য কেজ কাৰেজিয়াছলি। হি চ অল এৰাউণ্ড দ্য লাইন এট ৱান্স দ্য চিক্ৰেট ৱাজ আনভিল টু হিম। হি চেড টু দ্য কিং, ইয়ৰ মেজেষ্টি, টু বাৰ্নিং টৰ্চেছ শুড বি ব্ৰট টু মি। চন্দ্ৰগুপ্তই হয়তো চৰ্তটো মানি লৈছিলে। তেতিয়া চন্দ্ৰগুপ্তই কি কৰিছিল? সাহসেৰে যিটো গঁড়াল আছিল বা পিঞ্জৰা আছিল, পিঞ্জৰাৰ সন্মুখলৈ গৈছিল, সিংহটোৰ চাৰিওফালে এপাক ঘূৰি চাইছিল। তৎক্ষণাত তেওঁৰ সন্মুখত যেন গোপনীয়তাটো খোল খাই পৰিছিল। যি গোপন কথা আছিল সিংহটোৰ সৈতে, সেইটো যেন তেওঁ গম পাইছিল। তেওঁ ৰজাক কৈছিল, মহাৰাজ, দুটা জ্বলন্ত শিখা মোৰ ওচৰলৈ আনিব লাগে। জ্বলন্ত শিখা মানে জোৰ বুলি যে কয় আমাৰ, সেই জোৰ ৰজাবিলাকৰ দিনততো ইলেক্ট্ৰিচিটি নাছিলে, তেতিয়া জুইৰ শিখা ব্যৱহাৰ কৰিছিলে। ইমিডিয়েটলি টু বাৰ্নিং টৰ্চেছ ৱাৰ ব্ৰট, দে ৱাৰ গিভেন টু চন্দ্ৰগুপ্ত। ইণ্টেলিজেণ্ট চন্দ্ৰগুপ্ত ষ্টাক ব্ৰট দ্য ফ্লেমছ টু দ্য বডি অফ দ্য লায়ন। দ্য বডি অফ দ্য লায়ন বিগেন টু মেল্ট। উইদিন এ ফিউ মিনিটছ দ্য বডি অফ দ্য লায়ন মেল্টেড এণ্ড ফ্লোড আউট। দ্য কেজ বিকেম এম্পটি। দ্য হোল কংগ্ৰিগেশ্যন saw the scene with great amazement. The boy has done the deed which no one could do. The lion was made of wax. King Dhananand was pleased and he gave some tools reward to the two Chandragupta. To ekor patut ki hol tatkhana duta jolanta hika ona hoise ar Chandragupta diya hoise। বুদ্ধিয়ক চন্দ্ৰগুপ্তই কি কৰিছিল জানা? চন্দ্ৰগুপ্তই সিংহটোৰ শৰীৰত জুই শিখা দুটা লগাই দিছিলে আৰু লাহে লাহে সিংহৰ শৰীৰটো গলিবলৈ আৰম্ভ কৰিছিল। কেইমিনিটমান পিছতে সিংহৰ গোটেই শৰীৰটো গলি বৈ আহিছিল, মানে গলি পেলাই জুলীয়া হৈ বৈ আহিছিল আৰু পিঞ্জৰাটো খালী হৈ পৰিছিল। তাত উপস্থিত থকা সকলোবোৰ মানুহে দৃশ্যটো বৰ আচৰিত হৈ চাইছিল। ল'ৰাজনে সেই কামটো কৰিছিল যিটো কাম কোনেও কৰিব পৰা নাছিল। সিংহটো মমেৰে প্ৰস্তুত কৰা হৈছিল। ৰজা ধনানন্দই বৰ সন্তোষ পাইছিল আৰু তেওঁ চন্দ্ৰগুপ্তক বহুত পুৰস্কাৰ দিছিল। চেমটোছ মানে হৈছে বৰ ডাঙৰ পুৰস্কাৰ, বহুত সম্পদেৰে তেওঁ পুৰস্কৃত কৰিছিল। চ' লেচনটো ইমানেই। আজিলৈ তোমালোকক এৰিছোঁ।